নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো বন্ধুসকল, আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আজি 5 নম্বৰ দিন ৰানিং। তো দেখিছে মুৰ্গীখিনি প্ৰথম মই ৰাতিপুৱা আহি পেলাই মানে আগতে চাই ল'লোঁ সেইকাৰণে আজি কেনেকুৱা আছে কণ্ডিশ্যন। তো মুৰ্গীখিনি এতিয়া মানে ঠিকে আছে। তো এতিয়া মই প্ৰথম কাম মানে কৰিম, এতিয়া ব্ৰিডিংটো অলপ বহলাই ল'ম। ব্ৰিডিংটো ঠিক হৈ আছে, তো এইটো স্পেচটো অলপ ইনক্ৰিজ কৰি দিম, একফালে লগাই দিম মানে মানে বেৰৰ ফালে ইউ টাইপ কৰি পেলাই এইটো বহল কৰি দিম। আৰু পৰ্দা মই এইকেইদিন পেলোৱা নাই, পৰ্দা অ'পেন কৰা আছে। তো দেখিছে মই এনেকৈ বহল কৰি দিলোঁ, দেখিছে এনে ইউ টাইপ বনাই দিলোঁ, মানে একফালে লগাই দিলোঁ বেৰত। আৰু বাচনবোৰ এতিয়া মিলাই ল'ম। আগতে বাচনবোৰ ধুনীয়াকৈ মানে ষ্টেপ বাই ষ্টেপ মিলাব লাগে, কাৰণ যা তা কৰি দিলে মানে যিহেতু ডিচিপ্লিন বোলা বস্তু এটা থাকে, তো ডিচিপ্লিনত মানে দিব লাগে। মানে এটা দানাৰ বাচন এটা পানীৰ বাচন, তেতিয়া মানে ইয়াতে খাব অসুবিধা নাপায়, আপোনাৰ দেখাটো ধুনীয়া লাগে। তো ফাৰ্ম বুলি ক'লে যা তাকে মুৰ্গীখিনি ৰাখিলে নহয়, অলপমান ডিচিপ্লিন ৰাখিলে ভাল লাগে, কামখিনি কৰিব মন যায়। তো দেখিছে মই বাচনখিনি মিলাই দিলোঁ, বাচনখিনি এনেদৰে মিলাইছোঁ, পানী বাচন দানাৰ বাচন, পানী বাচন দানা বাচন, তো এনেকৈ মিক্স কৰি পেলাই আৰু আগতে একেলগে ৰেকিং কৰি ল'লোঁ বাচনখিনি আঁতৰাই পেলাই। তো ৰেকিংটো ৰেগুলাৰ কৰিব লাগে, যেতিয়া পেপাৰ গুচোৱা যায় পেপাৰ আঁতৰাৰ পাছত মানে ৰেগুলাৰ ৰেকিং কৰি থাকিব লাগে। তো মই এইটো কৰি আছোঁ আৰু কৰি থাকোঁ, প্ৰত্যেক বছৰতে এনেকৈ কৰিব লাগে। পাৰিলে 2বাৰ কৰিলে আৰু ভাল, ইভিনিং আৰু মৰ্ণিং। তো 6টা ব্ৰিডিঙত মই কমপ্লিট স্পেচ দি দিলোঁ, মানে একফাল। তো এতিয়া মানে দেখিছে পানীও দি দিলোঁ, পানী 1 লিটাৰ কৰি দিছোঁ এতিয়া এটা ডিংকাৰত। তো 60টা ডিংকাৰ 60 লিটাৰ পানী দিয়া গৈছে। তো আবেলি আৰু দিম সন্ধিয়া সময়ত। এতিয়া মানে এইটো দিনৰ কাৰণে দিছোঁ। আৰু পানীত মই একো মেডিচিন বেলেগ ব্যৱহাৰ কৰা নাই, অকল ৱাটাৰ চেনিটাইজাৰ দিছোঁ, বেলেগ একো মেডিচিন মানে এটা এণ্টিবায়'টিক বা ভিটামিন কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰা নাই। তো নকৰোঁ মই এতিয়া বৰ্তমান 10 দিনমানলৈকে মেডিচিন ব্যৱহাৰ, কাৰণ কিডনীৰ প্ৰব্লেম হ'ব পাৰে। আৰু কেৱল এটা বস্তু দিব আছে, পাণৰ ৰস, মানে পাণ মই কালেক্ট কৰা নাই, পাণ আনিব লাগিব, আমাৰ ঘৰত নিজৰ পাণ নাই। তো পাণ আনি পেলাই দিম, মানে কাইলৈ বজাৰ আছে, বজাৰৰ পৰা আনিব লাগিব। তো পাণৰ ৰসটো দিব লাগিব আৰু তেনেকুৱা ধৰণৰ বস্তু দিম, মানে কোনো মেডিচিন নিদিওঁ। এইবিলাক বস্তু হ'ল কি মানে দিলে আকৌ মানে ছাইড ইফেক্ট নকৰে, এইটো এটা পানী বেছি খোৱাৰ মানে হেৰি আৰু, বা পাতে গজা পাণ এনেকুৱা ধৰণৰ বস্তু দিব পাৰি। এইটো ভিটামিন এণ্টিবায়'টিক এইবিলাক এখনো ব্যৱহাৰ নকৰোঁ। এতিয়া চাই লওঁ আগতে কিডনী বেমাৰ মানে 15 দিনমানলৈকে গম পোৱা যাব। যদি 15 দিনমানলৈকে মানে অত্যাধিক মৰ্টেলিটি নহয়, তাৰপিছত মই মেডিচিন ব্যৱহাৰ কৰিম, ভিটামিন গ্ৰ'থ প্ৰমোটৰ বা যিকোনো কেলছিয়াম এণ্টিবায়'টিকৰ ড'জ এটা দিম। তো তেনেদৰে কৰিম। এতিয়া একো কৰা নাই, বাচনবোৰ ধুনীয়াকৈ চাফা কৰি পানী দি আছোঁ 2 টাইম এইকেইদিন দি আছোঁ। আৰু অকল চেনিটাইজাৰেই ব্যৱহাৰ কৰিছোঁ, এক্সিয়াম চেনিটাইজাৰ 3 ৰাত দি আছোঁ। আৰু দানাবোৰ দি দিলোঁ, দেখিছে দানা ধুনীয়াকৈ খাই আছে, দানা খোৱাত কোনো হেৰি কৰা নাই, ইয়াতে খেদিব লগা হোৱা নাই। মুৰ্গীখিনি বহল কৰি দিয়ে একো প্ৰব্লেম হোৱা নাই, কাৰণ স্পেচ দিলে মুৰ্গী দৌৰি থাকে, তেতিয়া ওজনটো কমি যায়, কিন্তু ইহঁতে দৌৰা নাই। তো ঠিকে আছে, দানা খাইছে মানে ওজন আছে সিহঁতৰ, সেইকাৰণে দৌৰিব পৰা নাই। যদি মুৰ্গীৰ যদি ওজনটো ঠিকে থাকে তে দৌৰাটো কমকৈ কৰে এনেও। কিছুমান মানে কেতিয়াবা যদি ওজন কম আহে তো সিহঁতক স্পেচ দিব নালাগে, তেনেকুৱা হয় আপোনাৰ আইবিৰ ক্ষেত্ৰত। তেওঁ মানে স্পেচটো দিব নিদিয়ে। মই যোৱাবাৰ 2টা বেটছ কৰিলোঁ, বহুত মানে মেনেজমেণ্টত মই বহুত কষ্ট পালোঁ, আৰু মানে মুৰ্গীটো বহুত মানে দুৰ্বল। তো এইবাৰ মই আইবি অনা নাই, চুকনাৰ ভৰাইছোঁ আকৌ, কাৰণ মেনেজমেণ্টৰ কষ্টটো মানে একেই হৈ যায়। মানে যোৱাবাৰ মই 2টা বেটছ কৰিলোঁ, 2টা বেটছত মই মানে কষ্ট পালোঁ যথেষ্ট, আৰু কামৰ ক্ষেত্ৰত। আৰু সিহঁতৰ মানে মুৰ্গীখিনি বহুত দুৰ্বল, গৰমত মানে ৱেইট মাইনাছ হৈ যায়। তো তেনেকুৱা ধৰণৰ মোৰ প্ৰব্লেম পাইছোঁ, কিছুমানে নাপাব পাৰে, মই পাইছোঁ। আৰু মোৰ ফাৰ্মত চব জেগাতে একেধৰণৰ ৰিজাল্ট নিদিয়ে, মোৰ কাৰণে মানে ঠিক হোৱা নাই। প্ৰথম কথা আছিলে, মই ভাবিছিলোঁ মানে লিফটিংটো সোনকালে কৰিব, তো লিফটিং সোনকালে কৰিব বুলিয়ে মই মানে আইবি মানে কণ্ট্ৰেক্ট কৰিছিলোঁ।
কিন্তু প্ৰথম বেটছত কৰিলে লিফটিং সোনকালে, তো ছেকেণ্ড বেটছত আকৌ যাইটো মানে চুগনাৰ লিখিয়াই হ'ল 38 লিফটিং হৈ গ'ল 38 47ত। তো মোৰ বুলি নহয়, সকলোৰে এনেকুৱা কৰি আছে মই দেখিছোঁ। তো সেইকাৰণে মানে কোনো চান্স ল'ব নোৱাৰোঁ মই এতিয়া। এটা মানে এনেই দুৰ্বল পোৱালি, তাত ডেইলিকৈ লিফটিং কৰিলে তাৰ ৰিজাল্ট ৰাখা সোনকাল আপোনাৰ অসুবিধা হৈ যায়। লিফটিংটো যদি 30 দিন 32 দিন হৈ যায় তেতিয়াহ'লে ৰিজাল্টটো পাই যায়। তো সেইকাৰণে মই IB কেঞ্চেল কৰিলোঁ। কেঞ্চেল কৰা নাই কণ্ট্ৰেক্ট, মানে চানা অনা নাই চুগনাৰে ভৰালোঁ এবাৰ। তো দেখিছে চুগনাৰ বৰ্তমান ৰিজাল্ট ইমান হাই ৰিজাল্টো বৰ্তমান চলি থকা নাই, ৰিজাল্ট ইমান ভাল নহয় কাৰো কোনো কোম্পানীৰে মানে প্ৰায়ভাগ কোম্পানীৰে এভাৰেজ ৰিজাল্ট দি আছে। মানে 2000 মুৰ্গীত প্ৰায় 35,000 40,000 এনেকুৱা ধৰণৰ ভাল ৰিজাল্ট পাই আছে, ইমানখিনিয়ে মানে তাতকৈ ওপৰত পোৱা নাই। তো উপায় নাই এতিয়া, মানে ছিজন মানে কেনেকুৱা হৈছে, মানে খৰচা বেছি হৈছে, ফাৰ্মৰ ৰিজাল্ট নাই। তো ফাৰ্ম কৰাটো অলপ কঠিনেই হৈ পৰিছে, তথাপিও চেষ্টা কৰি আছোঁ, চাওঁ ভাল দিন আহিব বুলি আশা কৰি। এতিয়া এইবাৰ গৰমটো অলপ বেছি আছে, সেইকাৰণে ৰিজাল্ট বহুত প্ৰব্লেম হৈছে। অনবাৰৰ নিচিনা মানে গৰমটো নাই, মানে এবাৰ অলপ অধিক গৰম আছে। তো সেইকাৰণে মানে ৰিজাল্টৰ প্ৰব্লেম পাইছোঁ মই বুলি নহয়, সকলোৱে পাইছে। আগৰ নিচিনা পে'মেণ্ট পোৱা নাই কোনো ফাৰ্মাৰে। তো ক'ৰবাত এটা ভাল হৈছে, বহুত কম মানে ফাৰ্মাৰৰ ৰিজাল্ট ভাল হৈছে এবাৰ। সেইকাৰণে অলপ দিগদাৰ হৈছে। তো চাওঁ কি হয়, ফাৰ্ম কৰিছোঁ যেতিয়াতো পটককৈ বিজনেছটো এৰিব নোৱাৰিম। চাওঁ, ইমান টকা খৰচা কৰি পেলাই কামখিনি আৰম্ভ কৰিছোঁ, চাওঁ আৰু কেইটামান বেটছ কৰি পেলাই যদি আৰু সদায় এনেকৈ থাকে, যদি আপোনাৰ তেনেকৈ ফাৰ্ম কৰিব পৰা নাযাব। কাৰণ ফাৰ্মখন মানে এটা বেটছ আৰম্ভ কৰিলে প্ৰায় 2000 মুৰ্গীত মোটামুটি আপোনাৰ 15,000 টকা এটা খৰচা ওলাই যায়। তাৰ ফলত আপুনি ধৰি লওক 30,000 35,000 টকা পায়, তো 15,000 গ'লে, তো 2 মাহত আপোনাৰ মাত্ৰ 10,000কৈ হাজিৰা পৰে। তো 10,000 টকাত এমাহ চলাটো অলপ মুস্কিল হৈ যায়। তো সেইকাৰণে মানে চাই মেলি কৰিব লাগিব। এতিয়া এইটো বেটছত চাওঁ কি হয়, ঠাণ্ডা দিন পৰিলে সেইটো ভাল ৰিজাল্ট পাব পাৰোঁ। তো বন্ধুসকল, তেনেদৰে কৰি আছোঁ। মই কৰা কামখিনি আপোনালোকক শ্বেয়াৰ কৰিলোঁ, কেনে পালে কথাখিনি জনাব কমেণ্ট ছেকশ্যনত। যদি বেয়া পাইছে জনাব, ভাল পাইছে জনাব, আপোনালোকৰ কেনেকুৱা ৰিজাল্ট হৈ আছে বৰ্তমান ফাৰ্মত, সেইবিলাক শ্বেয়াৰ কৰিব। ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। চেনেলটো লাইক শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধুসকল, ধন্যবাদ।